দোস্তো এটা বটল আহিছে ছাৰৰ বটল তাক আনবক্সিং কৰিবলৈ গৈ আছোঁ এইটো হৈছে ছাৰ আৰু ইয়াত আনবক্সিং কৰিবলৈ গৈ আছোঁ আমি ইয়াৰ বস্তু এটা আহিছে আনবক্সিং কৰি আছোঁ ফ্লিপকাৰ্টৰ পৰা ছাৰ এইটো বটল আহিছে আনবক্সিং কৰিব ন য়েছ এয়া আনবক্সিং লাইভ আপোনালোকে চাই আছে আনবক্সিং কৰি আছে অঁ ছাৰে যে কি বস্তু আহিছে কি বস্তু অহা নাই চাওঁ এতিয়া আনবক্সিং ছাৰ কিবা কাঁচি চাচি লাগিব নেকি ছাৰ এই কাঁচিখন দি দিচোন বিনোদ কাঁচিখন দি দে ছাৰে আনবক্সিং কৰি আছে খুলিব পাৰিছে পাৰিছোঁ চকুৰ আগত খুলি আছে আনবক্সিং কি আহিছে ফ্লিপকাৰ্টৰ পৰা আহিছে কি বস্তু হ'ব ছাৰ এইটো হেৰি ৱাটাৰ ৱাটাৰ অঁ মিল্টনৰ খুলি চাম এতিয়া অঁ বস্তুটো কেনেকুৱা ধৰণৰ কি আহিছে কেনেকুৱা ধৰণৰ কি আহিছে ছাৰে এতিয়া খুলি চাব টেপ লাগি আছে ছাৰ অঁ এইটো দিয়াচোন কাঁচিখন অঁ আৰু কাটিব লাগিব কিমান মান দিছে এইটো অঁ এইটোৱে অৰিজিনেল ৱাও ফাইনেলি কি ধুনীয়া বটলটো এইটো ব্ৰেণ্ডেড মিল্টন নেকি মিল্টন কোম্পানীৰ হয় তো এয়া ছাৰে আনবক্স কৰি দিলে সেয়া ঠিক আছে বাই বাই ইমানটা সমাপ্ত আমাৰ ছাৰে আনবক্সিং কৰি দিলে যিহেতু বটল অৰ্ডাৰ দিছিলে পানী বটল এইটো এতিয়া আনবক্সিং কৰি দিলে ভালেই ওলাইছে বাই